ইয়াতে কি হৈছে মানে ধুলি বালি লড়া ছোৱালী বিলাক এনেকে স্কুলৰ পৰা আমি যাওঁতে লড়া ছোৱালী আমি ইমান ধুনীয়াকে ঘৰৰ পৰা উলাই দিওঁ ধুনীয়া কৈ যায় যায় ইয়াৰ পৰা বাটত যিখিনি পৰা যায় নহয় তেওঁলোকে তাৰমানে ধুলিতে স্কুলত মানে হেৰি কৰিব নোৱাৰে দমকলৰ পৰা ধুব লাগে যায় তাৰপিছত যিবিলাক লড়া ছোৱালী মাকবিলাক কেনে তেওঁলোককতো চাবই নোৱাৰি দোৱা বহুতখিনি দোৱা বহুত 20-30 ফুটমান দোৱা হৈছে ইফালে গ'লে তোমালোকে দেখা পাবা যে ডাঙৰ ডাঙৰ পুখুৰী হৈ আছে পুখুৰীবিলাকত গ'লে দেখা পাবা গৰু ছাগলী আগতে প্ৰতিবাদ কৰিছিলোঁ বহুত প্ৰতিবাদ কৰিছিলোঁ কিন্তু তেওঁলোকে মানি নলয় তেওঁলোকে কোনো মানে কয় আহে এই ক'লে তেতিয়াই যে গাড়ী এখন বা দুখনৰ লাইচেন্স আছে না চাই লাইচেন্স গাড়ীখনৰ কাগজখিনি যদি ক্লিয়াৰ থাকিলে সেই কাগজখিনি চালে চাই তেওঁলোক গুচি যায় আহিছিলে তেওঁলোকে এনেকুৱাই ফাটল আমি যে যাওঁ বা ইয়াৰে ওচৰৰ মানুহ বা ইয়াতে মানুহবিলাক আছে তেওঁলোকৰ সিহঁতৰ ঘৰতো গ'লে তাৰমানে ভাত খাব নোৱাৰি সুধা বালি বিচনাত সুধা ধূলি ধূলি বালি ঘৰ চৰ গোটেইবিলাক চব মেট্ৰিক পৰীক্ষা দিছে কিন্তু পঢ়াৰ কাৰণে এই গাড়ী ডে নাইট গাড়ী ডে নাইট গাড়ী আৰু তেওঁলোকক পানী মাৰাৰ কথা ক'লে কয় কি যে তিৰিবিলাকে মুতিব আমাৰ মানুহখিনি গোটেইখিনি মানুহে ওলাই আহে ওলাই আহিলে কয় কি যে আপোনালোকৰ মানুহখিনি মতা মানুহখিনি তিৰিবিলাক যে আহে মতাবিলাক হিজিৰা নেকি তেওঁলোকে তেনেকুৱাকে কয় দলঙত বহি থাকে পানী দিবা দিলে এটা চাইড মাৰি যায় অলপ পানী মাৰি দিয়ে সেইখিনি পানীটো নহয় তেওঁলোকৰ গাড়ীখন চলাওঁতে একবাৰ চলাওঁতে গাড়ী দি পানী নহাই হৈ তললৈকে মাটি খান্দিছে যাৰ বিনিময়ত ডাঙৰ ডাঙৰ গাঁত হৈছে তাত গৰু ছাগলী পৰিলে সদায় গৰু ছাগলী মৰি আছে অকল গৰু ছাগলীয়ে নহয় মানুহো মৰিছে আৰু আমাৰ গৰু ছাগলীবোৰে ঘাঁহ খাব নাপায় খিনাই খিনাই মৰিবলৈ ধৰি আৰম্ভ হৈছে কাৰণ কিয় আমাৰ ইয়াত চাকৰি বাকৰি কৰা মানুহৰ সংখ্যা নিচেই নাই অবৈধ হয় এইটো অবৈধভাৱে খান্দি আছে এইটো সম্পূৰ্ণ চৰকাৰী ভূমিও খান্দি থকা বুলি আমি গম পাইছোঁ গতিকে এই খননটো বন্ধ কৰিব লাগে আমি আপোনালোকৰ জৰিয়তে সমগ্ৰ অসমবাসী তথা আমাৰ চৰকাৰক অনুৰোধ জনাইছোঁ যাতে এই দুষ্কাৰ্যৰ পৰা আমাৰ এই অঞ্চলবাসী ৰাইজক সকাহ দিয়ে লগতে গৰু ছাগলী আদি আমাৰ মানুহৰ দৰে জীয়াই থাকিবলৈ একো নাই তেখেতসকল আহি ইয়াতে এখন গাড়ী চাই এখন গাড়ী চাৰ পিছত এখন গাড়ীৰ কাগজ পত্ৰ ক্লিয়াৰ আছে সেই বুলি কৈ তাতে গুচি যায় কিন্তু দিনেই ৰাখে ৰাতিয়ে সমগ্ৰ গাড়ী দুনিয়াৰ গাড়ী আহি থাকে কিন্তু এখন বা দুখন গাড়ী তেখেতসকলে মানে কাগজ পত্ৰ চেক কৰে পাৰ্মিট থকা বুলি কয় তাৰপিছত তেখেতসকল গুচি যায় কিবা সন্দেহ আছে নেকি আপোনালোকৰ আমাৰ সন্দেহ আছে তেখেতসকলে দালাল চক্ৰই যি ভূ মাফিয়াসকলে আমাৰ বন বিষয়া আপোনাৰ প্ৰশাসন আমাৰ চৰকাৰী বিষয়াসকলক লগত ধন বৃহৎ পৰিমাণৰ ধনৰ লেনদেন কৰি হয়তো তেখেতসকলক বশ কৰি থৈ দিছে যাৰ বিনিময়ত আমাক চৰকাৰী পক্ষই হওক বা প্ৰশাসনেই হওক আমাক কোনো সঁহাৰি দিয়া নাই কিমান গাড়ী চলে ইয়াতে দিনে দিনে ৰাতি প্ৰায় 150 মান চলে ডে নাইট আমি শুব নোৱাৰোঁ মানে দিনে ৰাতি আমাৰ ল'ৰা ছোৱালী পঢ়িব নোৱাৰে এনেকুৱা ধৰণৰ অৱস্থা মোৰ
মুদা